Hello friends, আজি এক্সেলৰ এই ভিডিঅ'টো কেইটামান টিপছ দেখাম আপোনালোকক। প্ৰথমতে এনেকৈ টেবুল এখনৰ ৰ আৰু কলামৰ হাইট ইনক্ৰিজ আৰু ডিক্ৰিজ কৰিব পাৰি। আহক টেবুলখন সিলেক্ট কৰাৰ পাছত আমি হোমত থকা ফৰ্মেটত যাব লাগিব। ফৰ্মেট বটনত গৈ পেলাই ইয়াৰ ৰৰ যদি হাইটটো ইনক্ৰিজ কৰিব বিচাৰিছোঁ ৰ হাইট সিলেক্ট কৰিলোঁ আৰু 15 আছে 20 কৰিলোঁ আৰু অ'কে কৰিলোঁ। এতিয়া আমি কলামৰ উইডটো ইনক্ৰিজ কৰিব বিচাৰিছোঁ। এতিয়া ফৰ্মেটত গৈ এনেধৰণে ইয়াত কলাম উইডত গ'লোঁ আৰু আমি কলাম উইডটো 20 কৰি ইনক্ৰিজ কৰিলোঁ। যদি আমি ইয়াত থকা চেল এটাৰ ভেলু বা টেক্সট এডিট কৰিব লগা হয় তেতিয়াহ'লে আপুনি চেলটো সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত কিবৰ্ডৰ ওপৰত থকা F2 কীটো প্ৰেছ কৰিব। F2 প্ৰেছ কৰিলে এতিয়া আপুনি এনেধৰণে এডিট কৰিব পাৰিব। যদি আপুনি F2 প্ৰেছ নকৰাকৈ এনেধৰণে চেলটোৰ ওপৰত ৰাখি পেলাই যদি এডিট কৰিব বিচাৰে তেতিয়াহ'লে আগত যিটো থাকে সেইটো ডিলিট হৈ যায়। সেইটো কাৰণে আপুনি কিবৰ্ডৰ F2 প্ৰেছ কৰি পেলাই এডিট কৰিব পাৰে। 3 নম্বৰটো চাওঁ আহক। আমি ইয়াত দেখা এই কলামটোৰ যিটো টোটেল ভেলুটো উলিয়াব লাগে ধৰক তেতিয়াহ'লে আমি কি কৰিব লাগিব চাওঁ। য'ত লাগিব আমি তাত ক্লিক কৰিলোঁ আৰু এতিয়া একেলগে অল প্ৰেছ কৰিলোঁ আৰু ইকুৱেল প্ৰেছ কৰিলোঁ আৰু এণ্টাৰ কৰিলোঁ আৰু এনেকৈ এই কলামটোৰ ভেলুটো ওলাই গ'ল টোটেলটো। এতিয়া চাওঁ আহক ফৰ্মেট এনেকৈ কৰিব পাৰি দেখাইছোঁ। Ctrl+1 যদি প্ৰেছ কৰে এনেধৰণে চাৰ্টখন আহিব, কিন্তু তাৰ আগতে আপুনি চেলখিনি সিলেক্ট কৰিব লাগিব। Ctrl+1 প্ৰেছ কৰিলোঁ, ফৰ্মেট আহিলে আমাক ধৰক কাৰেঞ্চি লাগে, কাৰেঞ্চি সিলেক্ট কৰিলোঁ আৰু অ'কে কৰিলোঁ আৰু এনেধৰণে নাম্বাৰখিনি কাৰেঞ্চিলৈ কনভাৰ্ট হ'ল। আমি ইয়াত দেখা টেবুলখনত যদি আমি ফিল্টাৰ লগাব বিচাৰোঁ এনেকৈ কৰিব লাগে চাওঁ আহক। আমি সিলেক্ট কৰিলোঁ, সিলেক্ট কৰাৰ পাছত একেলগে Ctrl+C+L প্ৰেছ কৰিলোঁ। ফিল্টাৰ লগালে আমি তেতিয়া ইয়াত কি সুবিধা হয় চাওঁ আহক। ইয়াত ধৰি লৈছোঁ আমাক অকল ক্লাৰ্কৰ ৰকেইটা লাগে। এতিয়া আমি ক্লাৰ্কৰ ক্লিক কৰিলোঁ আৰু অ'কে কৰিলোঁ। এতিয়া অকল ইয়াত 3জন ক্লাৰ্ক আছে আৰু এই 3জন ক্লাৰ্ক ইয়াত ডিছপ্লে হ'ল। শেষৰটো কেনেকৈ শ্বৰ্টকাট ইউজ কৰি ছেভ কৰিব পাৰি চাওঁ আহক। মাইক্ৰ'ছফ্ট ৱৰ্ড এক্সেল দুয়োটাতে এইটো ইউজ কৰিব পাৰে। আপুনি কিবৰ্ডৰ ওপৰত থকা F12 কীটো প্ৰেছ কৰিব আৰু তেতিয়া এই ছেভ এজ মেনুখন আহিব আৰু ইয়াতে আপুনি টাইটেলটো দি পেলাই ছেভ কৰিব পাৰে। ফ্ৰেণ্ডছ, এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।